মই তোক বহুত ভাল পাওঁ। তোক কোনোদিন পাহৰিব নোৱাৰিম। হেল্ল'। হেল্ল', চিনি পাইছানে? তুমি কিয় ফোন কৰিছা? বেয়া নাপাবা প্লিজ। নাজানো কিয় আজি তোমালৈ বহুত মনত পৰি আছিল। সেইবাবে ফোনটো নকৰোঁ বুলি ভাবিও কৰিলোঁ। নকৰিবা ফোন আৰু। মোৰ এটা কথা সুধিব মন গৈছে তোমাক। কি কথা? তুমি বাৰু সুখী নে? মোৰ দৰে উজাগৰি নিশা তুমিও কটাইছানে? বৰ কষ্ট দিছে এই কথাটোৱে। তুমিয়েতো কৈছিলা এদিন, মই তোমাৰ অবিহনে জীয়াই থাকিব নোৱাৰিম, মই আনৰ হ'ব নোৱাৰিম। তুমি এতিয়া মোৰ অবিহনে কুশলে আছাতো? মই সুখী, বহুত সুখী, আৰু মই কুশলে আছো। ঐ জানা, এতিয়া মই সেই ঠাইটোতে বহি আছো য'ত আমি আগত বহিছিলোঁ। আৰু তুমি যে মোক সদায় গান শুনোৱা, সেই গছজোপাৰ তলতে। কিয় কৈ আছা এইবোৰ? চৰি, মন গ'লো তোমাক ক'বলৈ। ঐ শুনা না। কোৱা। তোমাৰ হাজবেণ্ডে তোমাৰ গান শুনি ভাল পায়নে? তুমি আজিও গোৱানে সেই গানটো? নাই, মই পাহৰি গৈছো। তোমাৰ গোৱা সেই গানটো আজিও মোৰ বুকুত বাজি থাকে জানা। আমাৰ সপোনবোৰ যেন সেই গানটোতেই বিচাৰি পাওঁ। এখন হৃদয়, এটি সৰু পজা, মোৰ কলিজা তোমাক তাতে ৰাখি থম। ঐ শুনা না। কোৱা। প্লিজ এবাৰ গোৱা না সেই গানটো, মোৰ বৰ শুনিব মন গৈছে। নাই, মই গান গাব পাহৰি গৈছো। প্লিজ এবাৰ মোৰ বাবে, প্লিজ এবাৰ গোৱা না। প্ৰমিজ, প্ৰমিজ, আজিৰ পৰা আৰু তোমাক কেতিয়াও আমনি নকৰো। এখন হৃদয়, এটি সৰু পজা, মোৰ কলিজা তোমাক তাতে ৰাখি থম।